হে গাইজ, আসসালামু আলাইকুম, নমস্কাৰ, স্বাগতম জানাইছোঁ অন্য এটি ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। এইফালে আজিকে একদম চুলিত মাস্ক লগাম, চুলিত ধুলোঁ, মই চুলিত মাস্ক লগাম বুলি ভাবিছিলোঁ, কিন্তু সেইবোৰ একো কৰাই নহ'ল, কণ্ডিশ্যনাৰ সেইবোৰ একো কৰা নহ'ল। আজি মানে একদম আঙুলিটো, নখটো একদম হেৰি হ'ল, মানে আঙুঠিটো মানে খুলিব পৰা নাই অলপমান, এতিয়া হাতৰো অলপমান হেৰি থাকে ন, ফুলি যোৱা, অকণমান মানে শকত হোৱা নিচিনা হৈছে, যাৰ কাৰণে খুলিব পৰা নাই। সেইটোক লৈ একদম কান্দি কুটি অৱস্থা নাই। তো আব্বাই কৈছে এতিয়া কাটি আনি, মানে মই আব্বাক কৈ আছিলোঁ, কিন্তু এতিয়া ময়ো মানে কাটিবলৈ যাব লাগিব চাগে, নাজানো, নহ'লে আব্বাই প্লাছ ঘৰত তেনেকৈ প্লাছৰে কিবা এটা কৰিব বুলি কৈছে। মানে এতিয়া কাম কৰা মানুহ লগাই আছে, মানে কি ৱাইৰিং আমাৰ আৰম্ভ হৈছে, ৱাইৰিঙৰ কাম, সেই ৱাইৰিং কৰাইছে, আগফালে কালাৰ কৰোৱা হৈ আছে, আগফালে এবাৰ কোটাটো মাৰিলে নহয় আৰু একেটা মাৰি থোৱা হৈছে, এইফালে ইয়াতে সেইবোৰ কৰি থকা হৈছে যে, সেইকাৰণে পুৰহি দুদিনে মাত্ৰ কাম কৰোৱা নাই, ধৰি লওক দুদিন, কালি কৰোৱা নাই, কালিও কৰোৱা নকৰোৱা কাৰণটো হ'ল যে, কালি মই ডক্টৰ, পুৰহি মই ডক্টৰৰ ওচৰলৈ গৈছিলোঁ, কালি মই কৰাইছোঁ, তাৰ আগদিনাখন আমাৰ মিটিং আছিলে, ফোনৰ মিটিং, তো সেইকাৰণে কৰোৱা নাছিলে। এতিয়া আৰু সেয়া কৰাই থাকিবলগীয়া হয় কাম, কাৰণ জলদি জলদি ঘৰো ল'বলগীয়া হৈছে। এয়া হৈছে আৰু, আজি অকণমান ৰ'দটো পূৰা মিল মিলাইছে একদম, আজি মানে ধুনীয়াকৈ ৰ'দ চ'দ ওলাইছে, কিন্তু মোৰ আছিলে এঠাইলৈ যাবলগীয়া, মানে ক'ত আছিলে জানে, মই যাবলগীয়া আছিলে এখন, মানে আজিৰ পৰা তিনি চাৰিদিনমানৰ আগতে শাহুমাই ফোন মাৰিছিলে যে বিয়া এখন আছে, আহি যাম নেকি সুধিছিলে, ঘৰৰ সন্মুখতে বিয়া এখন আছে, সন্মুখত নহয় আৰু অকণমান এইফালে, আৰু দুই এঘৰ এফালে, তাৰপিছতে মই যাম বুলি ক'লোঁ, পিছত ৰাতিহে বৰষুণ দি থকাৰ কাৰণে ক'লে পিছল হৈ আছে, কৈছে নেলাগেনেকি আহিবলৈ, এনেকৈ ক'লে, আৰু এওঁ ক'লে, কৈছে নেলাগে, এতিয়া অলৰেডি যোৱা কথা আছিলে, মানে পূৰা অ'কে আছিলোঁ যাম বুলি বিয়াখন খাবলৈ, আৰু এনেধৰণে আবেলি গুচি আহিলোঁহেঁতেন আৰু, কিন্তু সেয়া আৰু এতিয়া সেই বিয়াখন কেঞ্চেল হৈ গ'ল, বিয়াখন মই খাবলৈ যাবলৈ নোৱাৰিলোঁ, যিহেতু ভয় লাগে ন, ৰিক্সৰ কথা আছে আৰু, এতিয়া আৰু পিছল হয় মানে, মানে য'ত খোৱাব ত'ত মানে অলপ পিছলৰ নিচিনা, সেইকাৰণে ক'লে কি নালাগে, সেইকাৰণে থাকিল আৰু, বিয়াখন খাবলৈ যাবলৈ নোৱাৰিলোঁ। বাৰু ঠিক আছে, আজি ব্লগ কেনেকৈ আৰম্ভ কৰিছোঁ, আপোনালোকক কি কি কৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম, আৰু সিমানে কি কৰি আছে চাওক, চিৰিয়েল চাই চাই পাচলি কাটি আছে, অকণমান এডিটিং আছে, অকণমান কৰি লওঁ, তো তাৰপিছত আৰু এডিট কৰি লোৱাৰ পিছত বাকীখিনি চব হৈ যায়, মানে অ'কে অ'কে হৈ যায় আৰু, এডিট কৰি ভিডিঅ'টো দি ল'লেহে শান্তি। এইটো কুকুৰটো দেখিছে, ই ৰাতিপুৱা বান্দৰ এটা আহিছিলে, বান্দৰটো ৰেগুলাৰ আহে, ই যি খেদিছে একদম, তাক অকণমান এতিয়া মোৰ ভাল লগা হৈছে, মই বোলো অঁ ই আমাৰ লাভদায়ক বস্তু, তাক মই কৈ আছোঁ, অঁ খেদিছিলে আজি, ই পিছফালে যায় চৰাইকেইটাক যে ভাত দিয়ে, ই গৈ খাই দিয়ে গৈ, ই তাৰ মানে হেৰি লাঞ্চ আৰু ডিনাৰটো সি চেষ্টা কৰি থাকে, ক'ৰ পৰা পাব, অঁ এইফালেও এটা আহিছে, যা মজা, এইফালেও এটা আহিছে চোৱা, অঁ ই ভাবিছে এইফালে মালিক বহি আছে, দেখোন আমাই মোৰ নখ কাটিব, কাৰণ মোৰ একদম অৱস্থা নাইকিয়া, গাই হাতৰ নখকেইটা পৰা মই নিজেও কাটিব পাৰোঁ, কিন্তু কাটিম, যোৱাকালি শনিবাৰ বুলি আমাই নালাগে বুলি ক'লে, আৰু শুক্ৰবাৰৰ দিনাখন ডক্টৰৰ ওচৰলৈ গ'লোঁ, মই এনেই নৰ্মেলি শুক্ৰবাৰেই কাটোঁ, কাৰণ সেইদিনাখন কাটিলে চুন্নত বুলি কয়, আৰু লগতে আজি দেওবাৰ যিহেতু, সেইকাৰণে আজি মই কাটিবলৈ মাক, অঁ মা সি আৰু এটা লৈ আহিছে, ফ্ৰেণ্ড এটা লৈ আহিছে আজি, সি অকলে অকলে ৰাতিপুৱা সি বান্দৰটো খেদি পেলাই ভাত, বান্দৰটো খেদি গ'ল না, সি এতিয়া ভাবিছে যে অ' ব'ল আমাৰ ফ্ৰেণ্ডো ব'ল, সেইটো গ'লগৈ, এতিয়া নখ কাটিম, তাৰপিছতে দেখুৱাম কি কৰোঁ, চাই থাকিব, হে গাইজ, গুড মৰ্ণিং, যোৱাকালি ভিডিঅ' বনোৱাই নহ'ল পিছে অফিচৰ সময়খিনিত,
অফিচৰ সময়খিনি আহিছিলে আৰু লগতে আব্বাও আহে ন, কথা বতৰা পাতোতেই যায়। আৰু কালি মোৰ এগৰাকী বৌয়ে ফোন মাৰিছিলে আৰু এতিয়া নেক্সট ডে হয়, আজি আংকল যেন আহিছে আৰু আজি খিৰিকী পূজা আছে যে তাতে এনেকৈ ধৰণে কালাৰ কৰিব, ব্ৰাউন কালাৰ এটা আনিছে বোলে আব্বাই, তো সেইটো কালাৰ কৰিব। আৰু লগতে সেয়াই আৰু এটা কমেণ্ট আহিছিলে যে এইটো ঘৰত ভাইটিহঁত আহিব থাকিব নেকি এনেকৈ সুধিছিলে, নাথাকে কাৰণ তেহেঁতৰ ঘৰ বনোৱা আছে অলৰেডি আমাৰ ইয়াত পুৰণা ঘৰটো, ইয়াতকৈ অলপ ডাঙৰে হয় আৰু ইয়াতকৈ ৰুমো বেছি, তো তাত সেইবোৰ বনোৱা হৈ আছে আৰু লগতে সিহঁতে তাতে থাকিব, এইটো আম্মা আৰু আম্মা থাকে আম্মা আৰু আব্বাৰ কাৰণে ধৰি লওক তেনেকৈ এতিয়া ভাবি থৈ দিয়ক। আৰু লগতে আমাৰ কাৰণে আমি দুজনীৰ কাৰণে বাৰু আমি যেতিয়া আহিম তেনেকৈ থাকিম আৰু সেনেকুৱা টাইপৰ, আৰু এইটো মানে মোৰ মাৰ ঘৰ আৰু এনেকুৱা টাইপৰ। তাৰপিছতে সেই কথাটো আহিছিলে যে মই সেইকাৰণে কৈ দিলোঁ, বাকী আৰু আছোঁ আৰু ভালকেই চলি। আৰু এটা কথা সুধিছিলে যে মই কি কি চোৰা পঢ়ি আছোঁ, মই চোৰাই বাকৰা পঢ়োঁ, চোৰা বাকৰা আজি মই প্ৰায় এসপ্তাহ আগত মই ডেইলি শেষ কৰি আছিলোঁ, কিন্তু এতিয়া মই একচিপ্ৰা একচিপ্ৰাহে শেষ কৰিব পাৰিছোঁ কাৰণ সময়ৰ লগে লগে গাটো আপোনাৰ অকণমান হেৰি লাগে আৰু একেবাৰে বহি পেলাই পঢ়ি থাকিবলৈ আপোনাৰ দিগদাৰ পায় তেনেকুৱা নিচিনা, আৰু পেচাবটো লাগিয়ে থাকে, পেচাব কৰাৰ পিছতো উজু ভাঙি যায় তেনেকুৱা নিচিনা হয়, এলাহো লাগে আৰু তাৰপিছত এনেকুৱা টাইপৰ। তাৰপিছতে চোৰাই ইয়াছিন পঢ়ি আছোঁ আৰু লগতে চোৰাই ৰেহমান আৰু লগতে চোৰাই ইউচুফ পঢ়িছিলোঁ, চোৰাই ইউচুফো মানে অলপ অলপকৈ পঢ়োঁ আৰু এনেকুৱা টাইপৰ। আগতে একবাৰত এদিনত একবাৰ পঢ়িছিলোঁ কিন্তু এতিয়া তেনেকুৱা পৰা নাই, কিন্তু আজিৰ পৰা অলপ ছিৰিয়াছ হ'ব লাগিব কাৰণ নপঢ়িলে নিজৰ লষ্ট, আৰু সেইকাৰণে বোলো নাই আজি ৰাতিপুৱাই মই ভাবি আছোঁ যে আজিৰ পৰা পূৰা পঢ়ে মুঠতে, আৰু কাৰণ আজি আকৌ মাৰ আছে মিটিং, মাৰ মিটিঙো থাকে আৰু ইমান মিটিং, মাৰ আজি গাটো বৰ এটা ভাল নহয়, মায়ে নাযাওঁ বুলিয়ে কৈছিলে কিন্তু নগ'লে নহয়, মানে একদম ছুপাৰভাইজাৰে ষ্ট্ৰিক্টলি হেৰি কৰি দিছে যে মানে যাবই লাগিব আৰু তেনেকুৱা নিচিনা, সেইকাৰণে মা আৰু মাইনা টাউনত হ'ব তাকো একেবাৰে নেহেৰুবালিত হ'ব মিটিংখন, মানে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত, নেহেৰুবালি নহয় বুলি কৈ আকৌ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত ক'লে তাত হ'ব, সেইকাৰণে তালৈ যাবই লাগিব মাষ্ট বি, তো মাহঁত তালৈ যাব, মায়ে ভাত চাত বনাই থৈ যাব আৰু লগতে আব্বায়ে ভাত দিব আৰু ময়ো অকণ হেল্প কৰি দিম, সেয়াই এনেধৰণে আজি দিনটো আৰম্ভ হ'ব, মানে আৰম্ভ হৈছে আৰু এতিয়ালৈকে, আপোনালোকক মই বাকীখিনি দেখুৱাই থাকিম, চাই থাকিব ব্লগটো। এইফালে মই ৰাতিপুৱা ড্ৰাই ফ্ৰুটছ খালোঁ, এতিয়া মই কেইটামান বুট তিয়াই থৈছিলোঁ এইকেইটাকে খাওঁ মোৰ কাৰণে, কাৰণ বেছিকৈ তিয়ালে নাখায়ো কোনো, আৰু ঘুগুনি টাইপ বনালে খাই দিয়ে, মাকেইটা অকণমান ধুই দিয়াচোন, লেতেৰা ধুই আছোঁ, মোবাইলটো ধৰি আছোঁ যে। তো এইফালে মই চোৰাই বাকৰাটো নন্দিনী মই সদায় পঢ়োঁৱেই, এতিয়া মই এইটো ইয়াতে লগাই থৈছোঁ। আপোনালোকক মই এটা কথা কওঁ দেই, আপোনালোকে চোৰাই বাকৰাটো শুনিব, মানে প্ৰথম কথা পঢ়াটোতো ভাল, কিন্তু যদিও নপঢ়ে আপুনি শুনিবচোন আৰু এদিনো নেৰাকৈ শুনিব ভাল, মানে মানে মই প্ৰমাণ পাইছোঁ আৰু, প্ৰমাণ মানে কি যিটো নজৰ লগা বুলি কয় বা এনেকুৱা টাইপৰ সেইবোৰ কিন্তু নহয়, একদম মানে মোৰ নিজৰ লাইফত প্ৰমাণ পাইছোঁ আৰু। আৰু লগতে তেতিয়াৰ পৰা পঢ়া হ'লোঁ আৰু লগতে ভাল বুলিও কয়, যিসকল নন মুছলিম তেওঁলোকে আপোনালোকে ভগৱানক ভালকৈ মানিব সেইটোৱে আৰু, কিন্তু যিসকল মুছলিম তেওঁলোকে আপোনালোকে মোবাইলত এক ঘণ্টাৰ হয় লগাই পেলাই পূৰা 1.25 শুনিব, ভালকৈ শুনিব, লগাই পেলাই আকৌ কথা বতৰা পাতি কৰি নাথাকিব, মই বাৰু এতিয়া পাতি আছোঁ কাৰণ মই অলৰেডি পঢ়িমেই সেইকাৰণে, কিন্তু মই ঘৰখনৰ কাৰণেহে লগাইছোঁ, ঘৰখনতো মানে ধৰি লওক যিটো বেয়া এটা আশ্ৰয় পৰে ন, ধৰি লওক এই পৃথিৱীখনত ভাল বেয়া কিমান শক্তি আছে সেইবোৰো মানে নপৰে ভাল বুলি কয়, মইতো ষ্টাৰ্ট কৰিছোঁ মাহঁতৰ আজিৰ পৰা ফোনত লগোৱাটো, এনেই মই পঢ়ি থাকোঁ, মই এতিয়া পঢ়িমেই বাৰু গা চা ধুই, যিহেতু আজি মাহত নাথাকে সেইকাৰণে মই পঢ়িবলৈও সুবিধা পাওঁ, মোৰ ব্ৰেণ্ডৰ লগত শ্বুট এটাও আছে, সেইটোও যে ইমিডিয়েট দিব লাগে, খুজি আছে দুদিন হ'ল, তো সেইটো মই পটককৈ কৰি ল'ম আজি, মাহত যিহেতু নাথাকিব, মাহত থাকিলে ঘৰখন ভৰি থাকে ন, আৰু লগতে মোৰ ভিডিঅ'জ বনাবলৈ সময় নিমিলা নিচিনা হয় কাৰণ মানুহ থাকে সেইটো ৰুমত কৰি থাকিব, কিন্তু মই এইটো ৰুমতে বনাম আৰু, এইটো ঘৰত সেইটো বাৰু নেলাগে, দে তহঁতে আকৌ নাখাৱেই আকৌ, তহঁতে খালে তহঁতে কৈ দিবি মই ভিজাই দিম, ইমানডাল পানী আনিছে চাওকচোন, হ'ব যা খা, কাইলৈ পৰা সৰহকৈ ভিজাব লাগিব অকণমান, মই ৱেষ্ট নকৰোঁ বস্তু, জোখৰ বস্তু ভিজাওঁ। এইফালে এয়া মাহঁতে গা ধুইছিল যে, মানে মিটিং আছে বুলি মই কৈছিলোঁ ন, তেহেঁতৰ সেয়া মিটিং আছে, আৰু লগতে আজি মানে ঘৰ পৰ্দাখিনিও লৈ আহিব, মানে কিছুমানত নহয় আৰু দুটামান ৰুমৰ কাৰণেহে আনিব এতিয়া বৰ্তমান, সেইকাৰণে সেই পৰ্দা চৰ্দাও আজি আনিব যে, আৰু লগতে কিবা কিবি আনিব মানে দুই এটা বস্তু প্ৰয়োজনীয়,
কারণ আকো আহি গৈ গৈ থাকে না থাকে আর সেখানে খুলা আব্বা আকো মারিলে ফোন মুলে এইকটা এটা পটককে মেলি দিওগে আর এফালে ইয়াত আছে সব হোল্ডার সোল্ডারবোর যে লাইনিং কাম লাইন ওয়ারিং কাম চলি আছে দে হেব আপনাকে দেখা নাই কেউ পটককে উলিয়াই দিব লাগিছিলে যাওঁ গা ধুমগে পুতুকে দশটা বাজিছে আৰু গাটো ধুই লওঁগে তাৰ মাছত থাকিলে গাটো ধুই ল'লে তাৰপিছতে মই ৰান্ধি খাব পাৰিম আকৌ মায়ে চব ৰান্ধি মেলি গৈছে ৰন্ধা হৈছে আজি হেৰি ডিমৰ তৰকাৰী আৰু লগতে এজনে ৰুটি খাব এখনকৈ ৰান্ধি থৈ দিছে পুতুকে কাৰণ ডিম ৰান্ধিলে মানে কি পুতুকে হৈ যায় আৰু মোৰ ভাগৰ এটা ডিম আছিলে সেইটো মই দেখাই লওঁ অয়া এইফালে আ ৰুটি ৰুটি মই বাৰু ঠিক আছে খুৱাই দিম পিছত ডিমটো কি হ'ল মোৰ ভাগৰ ডিমটো কি হ'ল মা দুইটা ডিম দি দিলা আজি দুটা ডিমে তোকে তো এতিয়া মই গা ধুমগে তাৰপিছত আকৌ লগ পাম আপোনালোকক কথা পাতি পাতি কামবোৰ কৰি থাকিবলগীয়া হৈছে যে এইফালে মাহঁতৰ ওলাই হৈ গ'ল এইখন চাহ এইখন কোনে দিলেহি মা সেইটো হেৰি মানে এইবোৰ টুকুৰা টুকুৰ বস্তুবোৰ যে লাগিয়ে থাকে মানে সেইকাৰণে ফালি ফালি দি থাকিবলগীয়া হয় মায়ে দিছিলে কাৰণ কাম কৰা হেৰিটো ৰং কৰা হেৰিটো লাগিছে কটনৰ কাপোৰ আৰু লগতে এইফালে হেৰিটো লাগিছে মানে ৱাইৰিং কৰি আছে যে তেওঁলোকৰ তাতো লাগিছে মাইনা ওলাই গ'লে তাইক দেখাম বুলি ভাবিছিলোঁ ওলাইগৈ ৰাস্তা ফালে গৈ যা হেলমেটকেইটা নিছেনে নাই এথোন ৰ'ব চাওঁগৈ বিস্মিল্লাহ গৈছে দেখিছে তাইক দেখাম বুলি ভাবিছিলো তাই এয়া কালাৰ কৰিলে গাইজ আজি ৰাতিপুৱাৰ পৰা সেইটোৱে কৰি আছে মই যাওঁগে তই আহিবিনে কি লাগে আমাৰ এইখিনি জেগাতে ৰৈ থাকা মই বস্তু এটা আনি দিম মাইনাৰ ছানগ্লাছটো ক'ত আছে সেই তাতে আছে যে ক'লা বক্সটো কোনটো ঘটিটোত সোণৰ আঙুঠিৰ ভাল মাৰি থৈ দিয়ে দেখিছে তোমাৰ হৈ গ'ল ক'ত আছে সেই ঘটি এটাত আছে বুলি এইটো যে মই যেতিয়া মই সৰু আছিলোঁ একদম তেতিয়াই কিনিছিলোঁ 200 টকা দি আমা মিটিঙলৈ গৈছে মাহত গ'ল আৰু এইফালে মই গা ধুই মেলি এতিয়া এইকেইটা কাটি পেলাই খাওঁ বুলি ভাবিছোঁ কাৰণ মোৰ বহুত বেছি ভোক লাগিছে আৰু ভোকটো লাগে বাৰু এতিয়া অকণ অকণকৈ সেইকাৰণে অকণ অকণকৈ খাই থাকিবলৈও দিছে মোক ডক্টৰে এবাৰ খাবলৈ মানা কৰিছে যিহেতু এতিয়া আৰু ইমান বেছিকৈ অভাৰ খাই দিলে এনেকৈ উশাহটো হেৰি হোৱাৰ নিচিনা হয় যে তেনেকৈ হ'ব বুলিয়ে কয় আৰু মোৰ নৰ্মেলি হয় কেতিয়াবা কেতিয়াবা মানে মই অভাৰ খাবই নোৱাৰোঁ সেইটো একদম ফাৰ্ষ্টৰ পৰাই চলি আছে মই একদম লাহে লাহে খাওঁ আৰু অকণ অকণকৈ খাওঁ তো সেয়াই আৰু সেইখিনি কাটি লওঁ এতিয়া
ঠিক আছে, ইফলে ভাত পানী খাই ললো আর আঙ্কলজনকো দি দিল আর দুজন মানুষ গুছি গলকে, কারণ আজি আধরা আধা কাম করালে সেইকাৰণে গুছি গল তেওঁলোক, ভালে হল, নহলে মোৰ অকণ দিগদারে হলহেতেন। আর আব্বাকে মই ভাত দিলো, মই লাইটিংৰ কামখিনি দেখুৱাই দিম বুলি ভাবিছো। আকৌ চুইচ কৰিব লাগিব, আকৌ প্ৰাইমাৰ মাৰিব লাগিব, প্ৰাইমাৰ আমাৰ আগতে কৰি দিছে, কেনে বেছি ভাল হৈছে, নহ'লে বহুত বেছি দিগদাৰ হ'লে। এয়া দেখিছে মই ভিডিঅ' বনাওঁ। আৰু এইফালে আজি মাহত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত হেৰি আছিলে যে, মিটিং আছিলে, তাৰপৰা যাব জাইনহঁতৰ ঘৰলৈ। জাইনহঁতৰ ঘৰলৈ যোৱাটোৱেতো কালিহে হ'ল দেই, এনেই ডিষ্ট্ৰিক্ট লাইব্ৰেৰীৰ মিটিংখনো সেই কালিয়ে হৈছে। মাৰ কোনো কাৰণতে মিটিংখন যাবলৈ মন নাছিলে, কিন্তু যাবলগীয়া হ'ল, কিহৰ কাৰণে আৰ্জেণ্ট আৰু বাধ্যতামূলক বুলি যেতিয়া লিখি দিব তেতিয়া আপুনি কৰিবই লাগিব সেইটো কাম। তাৰপাছতে দ্বিতীয়তে হ'ল যে আজি জাইনৰ আছে যে বাৰ্থডে, আৰু দাদা আহিছিলে, জাইনৰ দেউতাক আব্বু মেদেখি, কিন্তু জাইনৰ আব্বু আহিছিলে। পিছতে মই আচলতে দাদাৰ গাড়ীখন আজি পাঁচদিনমানৰ আগত বিক্ৰী কৰিছিলে, তাৰপিছতে মইতো নাজানো যে দাদাৰ গাড়ীখন আছে, নহ'লে মই গ'লোহেঁতেন। মই কালিয়ে যদি দাদাৰ গাড়ীখনৰ কথা গম পালোহেঁতেন, দাদাই চাগে কালি মানে চাগে গাড়ীখন লৈছে, আৰু সেইকাৰণে সেইদিনাখন ডক্টৰ ওচৰলৈ যাওঁতে আমি ভাড়া কৰি যাবলগীয়া হ'ল, নহ'লে মই দাদাকে আমি ক'লোহেঁতেন। কিন্তু গাড়ীখন এক তাৰিখ মানে বিক্ৰী কৰি দিছিলে, তাৰপিছতে নতুনকৈ লোৱা কথা আছিলে কিন্তু নল'লে। তাৰপিছতে মই নৰ'লোৱে, মানে মইতো 3 তাৰিখে ডক্টৰ, মই 4 তাৰিখে ডক্টৰ ওচৰলৈ গুচিয়ে গ'লোগৈ, সেই হিচাপে কালি মানে ল'লে নেকি, তো আহিছে সেইকাৰণে। আৰু ৰেশ্মিনক লৈ গ'ল, ৰেশ্মিনকে মাহীকে লৈ গৈছে, কাৰণ ৰেশ্মিনে নোৱাৰে ন, কাৰণ তাইতো চি ছেকশ্যন হৈছে আৰু গম পাইছে তাই নোৱাৰে যাবলৈ, আৰু তাই সেইকাৰণে ভিডিঅ' চিডিঅ'বোৰ তেনেকৈ মই কণ্টিনিউ কৰিব পৰা নাই, তো সেইকাৰণে মোক লগ ধৰিছে। কিন্তু মই এতিয়া কাম কৰা মানুহ আছে ন, মইতো তেনেকৈ যাবগৈ নোৱাৰোঁ, সেইকাৰণে মই নাযাওঁ বুলি ক'লোঁ। কিন্তু মই যদি গম পালোহেঁতেন আমাৰ আজি কাম কৰা মানুহ বন্ধ কৰি দিলেহেঁতেন, তেনেকুৱা নিচিনা কথা। আৰু বাৰু যি হওক, সেইকাৰণে মোৰ যোৱা নহ'ল। কিন্তু সিহঁতে যদি কিবা ভিডিঅ' ক্লিপ কৰিছে, ৰেশ্মিনে চাগে দেখুৱাব চাগে, মে বি, কাৰণ তাইৰ আগৰো বহুতখিনি ভিডিঅ' দিবলৈ আছে, সেই তেনেকৈ যদি দেখায় তাইৰ ভিডিঅ'তে দেখা পাব আৰু জাইনৰ বাৰ্থডেটো, মোৰ তাত দেখা নাপায় কাৰণ মই যোৱাই নাই। তো মাহঁতৰ আজি একো কামো আছে, মায়ে এতিয়া মিটিঙৰ পৰা ওলাই পেলাই হেৰিলৈ গৈছে, দোকানলৈ গৈছে, বজাৰলৈ গৈছে, বজাৰ দুই এটা কৰিবলৈ আছে মাৰ, সেইখিনি কৰিহে জেঠাইহঁতৰ ঘৰত ভাত খাই তাৰপিছত গুচি আহিব। তো সেয়া মোৰ অকণ বেয়া লাগিছে, মই যাবলৈ নাপালোঁ। একো নহয় আচলতে, মানে কি ঘৰ, মানে কি মই যাবগৈও নোৱাৰোঁ ন এতিয়া ইমিডিয়েট, কাৰণ মানুহজন লাগি আছে। দুজন মানুহ বাৰু আধা বেলা কৰি পেলাই গুচি গ'লগৈ, ভাল হ'ল, একো অসুবিধা নহ'ল, কাৰণ কিন্তু তথাপিতো আৰু এতিয়াতো তেনেকৈ এৰি থৈ যাবগৈ নোৱাৰি। আৰু আব্বা এতিয়া ইয়াতে আছিলে, আব্বাক মই ভাত দিলোঁ, ভাত চাত খাই মেলি এতিয়া তালৈ গৈছে। যিটো আহি আছে সি পৰুৱা চাৰিআলি পাইছে বোলে, কাৰণ সি তেজপুৰ ইউনিভাৰ্চিটিত পঢ়ে, তাৰপৰা আহি আছে, তাক আব্বাই মানে আনিব লাগিব, আমাৰ সেই মেইন ৰাস্তাৰ পৰা আনিব লাগিব, তাৰপিছত আব্বা টাউন যাব, তো মা তেতিয়ালৈকে আহি যাব। তো সেইকাৰণে বহুতখিনি কাম আছে আৰু, সেইকাৰণে মই নগ'লোঁ। সেইকাৰণে আপোনালোকে বাৰ্থডে দেখা নাপায় যায় ন, কিন্তু আপোনালোকে উইচ কৰিব যাতে তাৰ ভাল হয় ভৱিষ্যতটো। মই ইণ্টাৰেষ্টিং কথা এটা কোৱাই নহ'ল নহয়, দাদা আহিছেনে নাই বাৰু? দাদা আহি পেলাই অঁ মই চাই যাওঁ, মই চাই যাওঁ এনেকৈ কৈছে দেই, মানে টুটু আণ্টিহঁতৰ, টুটু আণ্টিহঁতে বস্তু এটা দাদাক নিবলৈ পঠাইছে, মই ইয়াতে আছোঁ ন, কৈছে কি তই এইটো বস্তু দি দেচোন, তাহি গৈ আছে এনেকৈ কৈছে, মই তাক দিবলৈ গৈছোঁ, মই ভাত খাই আছোঁ, ভাত খাই পেলাই দিবলৈ গৈছোঁ। তাৰপিছতে সি কৈছে, দাদাই কৈছে হেৰি, অঁ দেউৰ ৰ মই বস্তু, মই চাই যাওঁ এনেকৈ কৈছে। মই বোলো আমাৰ ঘৰটো চাই চাগে, মই আৰু ঘৰটো চাগে, মই বোলো পিছফালে চাগে, এনেকৈ পিছফাল দি সোমাই যাব আৰু, সি এফালে দি আহিছে, সি এফালে দি আহিছে, মই চব পিছফাল দি এনেকৈ চাগে সোমাই যাব, মই এনেকৈ ভাবিছোঁ, সোমাই গৈছে না, তালে নোসোমালে, ইয়ালৈ আহিছে, ধৰ মই বোলো কি হ'ল এনেকৈ, মই ভাবিছোঁ মই চাই যাওঁ, মাইনা ক'ত বোলো, বোলো কি লাগে তোমাক, কৈছে হেৰি, মইছোঁ মই হোৱাই নাই, কৈছে অ' তাত যে ৰেশ্মিনক দেখি আহিলে, তাত যে বেবী আছে, আমি দুজনে একেলগে প্ৰেগনেণ্ট হৈছোঁ বুলি মানে সি গম পাইছিল ন, তাৰপিছত অ' হোৱাই নাই নহয়, মই পাহৰিয়ে গ'লোগৈ। মোৰ যে কথাটো 5 মিনিটৰ মূৰে মূৰে মনত পৰি আছে, মোৰ হাঁহি আছোঁ, মোৰ 5 মিনিটৰ মূৰে মূৰে মনত পৰি আছে, মই হাঁহি আছোঁ। এইফালে আব্বা আহি গ'ল, মই আচলতে ৰেকৰ্ড কৰিবলৈ নহ'লে কিবাও গ'ল টাউনলৈ, কাৰণ ঘৰৰ বহুতখিনি বস্তু আনিবলগীয়া আছে, আৰু লগতে এফালে কালাৰ কৰা হ'ল, এইফালেও কালাৰ কৰা হ'ল। অকণমান আগফালৰ পৰা আপোনালোকক দেখুৱাই দিওঁ, তাৰপিছত ভিতৰলৈ যাওঁ। আজি এটা ক্ৰীম লগাইছিলোঁ, স্কিনখন ইমান ভাল হৈ আছে, সেইটো হেয়াৰ ৰিমুভ কৰিছিলোঁ, ভিডিঅ'টো দিছোঁ চাগে আপোনালোকে দেখা পাইছে। এইফালে ফ্ৰণ্টটো সূৰ্যটো দেখিছে কেনেকৈ উদয় অস্ত হৈ আছে, একদম পূৰা ৰঙাকৈ ওলাইছে। তো এইফালে এয়া ভেণ্টিলেশ্যনখিনিতো লগাই দিলে, এইফালে এয়া
আর ভিতর এইকিখন দেখিছে, এইকিখন যে এইকিখন এইকিখন ইয়ার পার্কিটাটো লগা হয়েছে, মানে বগা হেরি মারি দিছে। কমপ্লিট হলে আর দেখা পাবো আপনাদের লুকটো, এটাও অকন অকনকে করে থাকা হয়েছে, এটাও আছে বহুখিনি তেনেকে করে থাকা হয়ে আছে। আর এফালেও কালার করবলে আছে, উপরটো হে মারিছে কালার মাত্র মাহত। হে গাইজ, ইফালে মাহত আহিলে আর মাইনে এটা ইউকো গাখীর আনবলে গেছে, আর এটা জেঠাইতে দি পঠাইছে, মই বোলো যাই মেলি আমার আনিলে, আর এইফালে জেঠাইতে দি পঠাইছে যেহেতু মই যোৱা নাছিল। আর সেইফালে পোলাও সালাদ আছে, মাংস সেইফালে মাছ, সেইফালেও কিবা আছে আর কিবা কিবি মিঠাই মিঠাই। হে গাইজ, ভাত পানি খালো, ভাত যে খুৱাম, আজি যে সাড়ে সাততে ভাত খেলো, তো এতিয়া মই কেশৰ দি পেলাই গাখীৰ থৈ দিছো, আৰু ফালে মই ড্ৰাই ফ্ৰুট চুট শুকাই থৈছো, আৰু লগতে এইফালে কেশৰ দি আজি গাখীৰ দিবলৈ ঠাণ্ডা হৈ থাকিল যে টোপনি ধৰিছে গাইজ, মানে মেডিচিন খোৱাৰ পিছতে মানে মোৰ টোপনি ইয়াতে অহাৰ পৰা বহুত বেছি বাঢ়ি গ'ল। এতিয়া কিছুমান প্ৰেগনেণ্ট লেডি টোপনি নাহে নহয় জানো, কিন্তু আল্লাহ ৰহমতত মোৰ আহি থাকে, মোৰ টোপনিয়ে ধৰি থাকে খালি। মই ৰাতিপুৱা ৰাতি দহটা বজাৰ পিছত মই থাকিব নোৱাৰোঁ, মানে মই শুবই লাগিব। তো মায়ে সেইকাৰণে আঁঠুৱাখন তৰি দিব, মই আঁঠুৱাখন মানে তৰিবলৈ আঁঠুৱাখন তৰি দিব, তো মায়ে এতিয়া মই পেচাব কৰিবলৈ যাম, তাৰপিছত মই আঁঠুৱা তৰিম, তাৰপিছতে এতিয়া মই শুই যাম। বাৰু ঠিক আছে গাইজ, আজিৰ ব্লগটো এনেকৈ শেষ কৰিছোঁ, কেনে পালে বাৰু তলত কমেণ্ট কৰিব। আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত বেছি ধন্যবাদ, আৰু পুনৰ এটি নতুন ব্লগৰ সৈতে লগ পাম ইনশাল্লাহ। অহাকালিলৈ আকৌ দিবলৈ চেষ্টা কৰিম, চাই থাকিব ব্লগটো, চাই থাকিব মোৰ ব্লগবোৰ।